অসমৰ পূব দিশত অৱস্থিত এখন জিলা চৰাইদেউ। চৰাইদেউ জিলাখন পূৰ্বতে শিৱসাগৰ জিলাৰ লগত সংলগ্ন আছিল। 2015 চনৰ 15 আগষ্ট তাৰিখে চৰাইদেউ জিলা হিচাপে ঘোষিত হয়। অসমত 600 বছৰ ৰাজত্ব কৰা আহোমসকলৰ প্ৰথম ৰাজধানী আছিল চৰাইদেউ। 1228 খ্ৰীষ্টাব্দত আহোমসকল পাটকাই পৰ্বত পাৰ হৈ অসমলৈ আহিছিল। স্বৰ্গদেউ চাউলুং চুকাফাই অসমত প্ৰথম আহোম ৰাজ্য স্থাপন কৰিছিল। 1253 খ্ৰীষ্টাব্দত প্ৰথমে তেওঁলোকে চৰাইদেউতে ৰাজধানী স্থাপন কৰিছিল। চৰাইদেউ নামৰ উৎপত্তি হৈছিল টাই আহোম ভাষাৰ শব্দ চে ৰাইদৈ, যাৰ অৰ্থ পাহাৰত জিলিকি থকা চহৰ। চৰাইদেউ জিলাৰ মুখ্য অঞ্চল সোণাৰীৰ পৰা 20 কিলোমিটাৰ দূৰত্বত অৱস্থিত চৰাইদেউ মৈদাম। মৈদাম হৈছে এক বিশেষ প্ৰথা যাৰ দ্বাৰা আহোম লোকসকলক মৃত্যুৰ পাছত সমাধিস্থ কৰা হয়। বিশেষকৈ আহোম ৰাজ পৰিয়ালৰ লোক, বিষয়ববীয়া আৰু দা ডাঙৰীয়াসকলক মৈদাম প্ৰথাৰে সমাধিস্থ কৰা হৈছিল। মিছৰৰ পিৰামিডৰ সৈতে চৰাইদেউৰ মৈদামৰ সাদৃশ্য দেখা পোৱা যায়। আহোমসকলে হিন্দু ধৰ্ম গ্ৰহণ কৰাৰ ফলত মৈদাম প্ৰথা লাহে লাহে লোপ পাবলৈ ধৰিলে। ইয়াত আপোনাৰ এই ৰাজধানীতে আমাৰ যথেষ্ট দা ডাঙৰীয়াসকলক আমাৰ বিসৰ্জন কৰা হৈছিলে। যেতিয়া মৃত্যুৰ শেষত তেওঁলোকক সেই মুহূৰ্তৰ তেওঁলোকৰ স্মৃতিস্বৰূপে আমাৰ মৈদামবিলাক আছে। যথেষ্ট মৈদামো এতিয়াও আৱিষ্কৃত হোৱা নাই, উদ্ধাৰ হোৱা নাই। এই যি ঘৰভাগ দেখিছে, ইয়াত মানে পূৰ্বপুৰুষসকলৰ সন্মানাৰ্থে পূজা কৰা হয়। 3 জানুৱাৰী মেডাম মেফি আমাৰ অনুষ্ঠিত হয়, তেতিয়া ইয়াত পূজা অনুষ্ঠিত হয়। আহোম যুগৰ পৰাই পূজা যিহেতু প্ৰচলন হৈ আছে পূৰ্বপুৰুষৰ, ইয়াতে পূজাভাগ আৰম্ভ কৰা হয় আৰু পূজা পতা হয়। আৰু ইয়াৰ যিমানখিনি মৈদাম আছে সকলোখিনি বাকী মৈদামেই পূজাটো কেৱল ইয়াতহে অনুষ্ঠিত কৰা হয়। আমি লাভ কৰা তথ্য অনুসৰি চৰাইদেউত 150টাৰো অধিক মৈদাম আছে। ইয়াৰে 30টা মৈদাম ভাৰতীয় পুৰাতত্ত্ব অনুসন্ধান আৰু অসম চৰকাৰৰ পুৰাতত্ত্ব বিভাগৰ দ্বাৰা সংৰক্ষিত হৈ আছে। চামৰং ফুকন বুৰঞ্জী অধ্যয়ন কৰিলে আমি পাওঁ, মৈদাম প্ৰথাত মৃতদেহক স্নান কৰোৱাই ৰুংডাং অৰ্থাৎ কাঠেৰে সজা এটা বিশেষ ধৰণৰ পেৰাৰ ভিতৰত সুমুৱাই ৰখা হয়। ৰুংডাং পোতা ঠাইত এটা ঘৰ তৈয়াৰ কৰা হয়, ইয়াক ৰুংডাং কাৰেং বোলে। ইয়াৰ ভিতৰত মৃতকে জীৱন্তকালত ব্যৱহাৰ কৰা সামগ্ৰীসমূহ যেনে চালপীৰা, হেংডাং, শৰাই, কটাৰী, চূণৰ টেমা আদি ৰখা হয়। শেষত ইয়াক আগুৰি মাটিৰ এটা ওখ দৌল সজা হয়। এই দৌলটোৰ ওপৰভাগক চাউচালি বোলা হয়। মৈদামৰ ভিতৰচোৱা এটা বা ততোধিক ভাগত ভগোৱা হ'ব পাৰে। ভাৰতীয় পুৰাতত্ত্ব অনুসন্ধান বিভাগে চলোৱা খনন কাৰ্যত মৈদামৰ ভিতৰভাগত হাতী দাঁত আৰু কাঠৰ সামগ্ৰীৰ অৱশিষ্ট উদ্ধাৰ হৈছে। বহুতো মৈদাম এতিয়াও অচিনাক্ত অৱস্থাত আছে। এজন স্থানীয় লোকৰ সৈতে হোৱা কথোপকথনত তেওঁ আমাক এইদৰে জনায়। ইয়াত আপোনালোকে দেখিবলৈ পাইছে আমাৰ চৰাইদেউ ৰাজধানী। যেতিয়া আপোনাৰ মই আগতে কৈছিলোঁ যে ইয়াত আপোনাৰ যথেষ্ট দা ডাঙৰীয়াসকলৰ আমাৰ মৈদামবিলাক আছে, যিবিলাক মৈদাম আজিও আৱিষ্কৃত কৰিব নামাংকিত কৰিব পৰা নাই। গতিকে দেখিবলৈ পাইছে যে আমাৰ ইয়াত ইমান ধুনীয়া আটক ধুনীয়াকৈ বস্তুবিলাক আজিও সজীৱ হৈ আছে। চুকাফাৰ ৰাজত্বৰ কালৰ আজি 600 বছৰ ৰাজত্ব কৰাৰ পিছত আজিৰ তাৰিখত ইয়াৰ এটা স্মৃতি, এই স্মৃতি সদায় কঢ়িয়াই লৈ ফুৰিব। অসমৰ বুকুত ই এটা উজ্জ্বমান হৈ থাকিব আহোম ৰজাৰ অস্তিত্ব। চৰাইদেউ মৈদামত আমি যেতিয়া ইয়াত চাৰিওফালে চাইছোঁ, তেনেহ'লে দেখিছোঁ যে ইয়াত বহুতখিনি মৈদাম কিন্তু অনাৱিষ্কৃত অৱস্থাত এতিয়াও আছে। এই ক্ষেত্ৰত কিন্তু ভাৰত চৰকাৰৰ তথা অসম চৰকাৰৰ পদক্ষেপ লোৱাটো অতি প্ৰয়োজনীয়, সংৰক্ষণৰ আৰু প্ৰয়োজন আছে। আহোমৰ যি চৰাইদেউ মৈদাম, এই মৈদাম আমি দেখিছোঁ বহুতখিনি অনাৱিষ্কৃত হৈছে। লগতে মৈদাম সদৃশ কিছুমান দেখা পাইছোঁ, ইয়াৰ স্থানীয় লোকৰ মতে এয়া মৈদামেই হয়। কিন্তু দেখা পাইছোঁ যে কিছুমান মৈদামৰ ওপৰত এতিয়া চাহ বাগান তেনেদৰে পাতিছে, কিন্তু ই আচলতে গ্ৰহণযোগ্য হয়নে নহয় সিও এক প্ৰশ্ন। গতিকে অসম চৰকাৰৰ এই ক্ষেত্ৰত কিন্তু ভূমিকা লোৱাটো অতি প্ৰয়োজন। সেয়েহে
মৈদাম চিনাক্তকরণ তথা সংরক্ষণের ক্ষেত্রে সরকারে আরও অধিক গুরুত্ব দিয়া উচিত। তেতিয়া নিশ্চিতভাবে চৰাইদেউ মৈদামে পর্যটনস্থলী হিসাবে পর্যটকক আরও অধিক আকর্ষণ করিব পাৰিব।